আমি এতিয়া শিল দ্বীপলৈ গৈ আছোঁ। চাওক কি ধুনীয়া পৰিৱেশ, কি ধুনীয়া ৰাস্তা। শিলডুবিলৈ গৈ থকা পথত বহুত কুমাৰ হৱেশদাক লগ পালোঁ। কুমাৰ হৱেশদাৰ সৈতে চেলফি তুলিলোঁ দুটামান। চাওক বিশাল আনাৰসৰ বাগান। যিমান দূৰলৈকে দেখিব পাৰি চব আনাৰস। চাওক এইটোৱে সেই নিজৰাটো, দেহা মন জোৰ পৰি যোৱা নিজৰাৰ চৌপাশটো উপভোগ কৰক আপোনালোকে।